Dealer highway লৈ থকা ট্ৰাকত খুন্দা আৰক্ষীৰ বাহনৰ সোনাপুৰৰ দুৰ্ঘটনাত চূর্ণ বিচূর্ণ আৰক্ষীৰ পেট্ৰলিং বাহন গুৱাহাটী মেডিকেল কলেজ হাস্পতালত চিকিৎসাধীন এছআই অর্চনা সহ তিনি আৰক্ষীৰ কনিষ্টবল দুৰ্গাপূজাৰ বতৰত ৰাজধানী গুৱাহাটীত অপৰাধ নিয়ন্ত্ৰণত নিয়োজিত আৰক্ষীৰ লোক সন্মুখীন হল ভয়ংকৰ পথ দুৰ্ঘটনাৰ নিখাৰ পেট্ৰলিংৰ দায়িত্বত থকা এইখন AS01FP4207 নম্বৰৰ আৰক্ষীৰ গাড়ীখন প্ৰচণ্ড গতিত গৈ খুন্দামাৰে এইখন AS01QC0472 নম্বৰৰ মালবাহী ট্ৰাকত গুৱাহাটীৰ ভঙাগড়ৰ পৰা পাৰ্শ্ববৰ্তী জোৰাবাট হৈ সোনাপুৰৰ ক্ষেত্ৰলৈ গৈ থকা এইখন দুৰ্ঘটনাগ্ৰস্ত বাহনত আছিল ভঙাগড় আৰক্ষী থানাৰ এছআই অৰ্চনা দেৱী হাবিলদাৰ নৰেন্দ্ৰ ৰাভা কনিষ্টবল বিপ্লৱ ৰাভা গুৱাহাটীৰ পৰা সোনাপুৰৰ ক্ষেত্ৰলৈ গৈছিল আৰক্ষীৰ দলটো নিয়ন্ত্ৰণ হেৰুৱাই ৰাষ্ট্ৰীয় ঘাইপথৰ দাঁতিত ৰৈ থকা ট্ৰাকত খুন্দা মাৰি সংঘটিত হোৱা দুৰ্ঘটনাত গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত আৰক্ষীৰ উপপৰিদৰ্শক অৰ্চনা সংকটজনক অৱস্থাত ভৰ্তি কৰোৱা হয় গুৱাহাটী মেডিকেল কলেজ হাস্পতালত মঙলবাৰে নিশা সংঘটিত হোৱা শোকাবহ পথ দুৰ্ঘটনাৰ খবৰ লবলৈ পুৱাতে গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ত উপস্থিত হল আৰক্ষী সঞ্চালক প্ৰধান জিপি সিং কটনৰ পৰা স্নাতকোত্তৰ ডিগ্ৰী লাভ কৰা অৰ্চনা দেৱীৰ ঘৰ আছিল চিপাজাৰত 2021ত অসম আৰক্ষীত উপপৰিদৰ্শক হিচাপে চাকৰি লাভ কৰা অৰ্চনা দুবছৰ ধৰি এছ আই হিচাপে কৰ্মৰত ভঙাগড় আৰক্ষী থানাত শাৰদীয় বতৰতে এই ভয়ংকৰ পথ দুৰ্ঘটনাৰ খবৰ বিয়পি পৰাত চিন্তিত এতিয়া আৰক্ষী মহল এটামান বজাত চাউণ্ড শুনা পাই কেনে মই ঘৰ ঘৰ আহিছোঁ আহি কেনে চাওঁ গাড়ীৰ পিছত আহি কেনে মাৰি দিছে আহি কেনে চাওঁ মানুহকেইটা শব্দ নাই একো নাই চব মানুহ ভিতৰত দুখ পাই কেনে পৰি আছে মানে তাৰপিছত গাড়ীটো ছাইড কৰি কেনে চপাই কেনে লগালোঁ লগাই কেনে মানুহকেইটা ওলালোঁ নাই কেনে পানী চানী দিলোঁ পুলিচে ফোন কৰিলোঁ পুলিচে আহিছে তাৰপিছত এম্বুলেঞ্চত গ'লে এম্বুলেঞ্চ আহিছে আহি কেনে মানুহকেইটা লৈ গ'ল কেইজন আছিল মানে মানুহ তিনিজন তিনিজন নাছিলে ড্ৰাইভাৰ লৈ কেনে চাৰিজন ইফালে নিশাৰ এই শিহৰণকাৰী পথ দুৰ্ঘটনাৰ পিছতে স্থানীয় সোনাপুৰ আৰক্ষীয়ে আটক কৰে ট্ৰাক চালক দিব্য বিশ্বাসক সোনাপুৰৰ পৰা মৌচুম বৈশ্যৰ সহযোগত দীপাংকৰ দাসৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট